এভরিওয়ান আসসালামু আলাইকুম নমস্কার স্বাগতম জানাইছো সানাস লাইভৰ অন্য এক নতুন ভিডিওলৈ আৰু আশা কৰোঁ আপোনালোক সকলোৱে বহুত বেছি ভালে আছে আজি 2 তাৰিখ হয় মানে ছেপ্টেম্বৰ 2 তাৰিখ আৰু এতিয়া মানে আবেলি 4:30টামান বাজি গ'ল বাৰু মোৰ এক্সামো দুজন মানে খুদিছিলে কেনেকুৱা হৈছে ভালে হৈছে এক্সামটো আৰু দুটা পেপাৰ গুচি গ'ল আৰু থাৰ্ড পেপাৰ আছে কালিৰ পৰা শেষ হ'ব তিনিখনে পেপাৰ আৰু আজিৰ ব্লগটো আমি এনেদৰে ষ্টাৰ্ট কৰোঁ চাই থাকিব ভিডিঅ'টো কি কি দেখাব পাৰোঁ দেখুৱাই যাম আপোনালোকক আৰু আমাৰ এলোভেৰাডাল দেখিছেনে ইমান ধুনীয়া হৈছে মানে জোপোহা হৈছে আমি জোপোহা বুলি কওঁ সকলোৰে ভাষাবিলাক চাগে বেলেগ মানে বস্তুবিলাকৰ নাম বেলেগ বেলেগ কয় ন আমি জোপোহা বুলিয়ে কওঁ আৰু ইয়াতে আনি থৈছে আব্বাই টাব এইকেইটা পাঁচটা টাব আনিছে মানে এলোভেৰাডালৰ বহুত পোখা দিছে সৰু সৰু পুলি ওলাইছে সেইকাৰণে ভাবিছোঁ এই টাবকেইটাত মানে আব্বাই ৰুব মই নৰোঁ বাৰু মানে ধুনীয়াকৈ বাৰাণ্ডাতে ৰাখি দিম আৰু বহুত ঠেকো হৈছে মানে এতিয়া আজানে দিব টাইম হৈ গ'ল মই অকণমান কাপোৰ কানি জাপিব আছে মানে আম্মাই কাপোৰ ধুই দিছিলে আনি মানে মই জাপিও লওঁ আৰু পঢ়িব লাগিব ঠিক আছে ভিডিঅ'টো চাই থাকিব আপোনালোকে তাক চকদুফালে এটা এটা বেগ লৈ আছে আৰু অৰুণালৈ ক'ত যাবা তুমি ক'ত যাবা তুমি ক'ত যাবা কোৱা কোনজনী কোৱা ক'ত যাবা পঢ়িব নালাগে দিয়া তুমি এনেই ভাল কামত লাগিছা দেই আৰু আমি পঢ়া শুনা কৰি পেলাই আহিলোঁ এতিয়া যাম মানে ভাত বনাবৰ কাৰণে 9:30 বাজি গ'ল অকণমান নিউজো চাই আছিলোঁ তেনেকৈ পঢ়াৰ মাজতে আৰু তাই দেখিছেনে পঢ়া শুনা নকৰে ক'বলৈ এনেকৈ থাকে এই মোবাইলত কিবা দিয়ানা শ্ব' ওলাই লৈছিলে তাৰপিছত মই মোবাইলটো টানি লৈ আহিলোঁ আৰু এতিয়া যাওঁ পাকঘৰলৈ ব'লক আমাৰ লগত আপোনালোকে আদা নহৰু পিচি আছে পাৰে বোলে তাই পঢ়াখিনি নোৱাৰে কিন্তু এইবিলাকত উস্তাদ মই পিচিছিলোঁ আৰু তাৰে ওপৰত পিচিব এতিয়া মাছ বনাম ন সেইকাৰণে অকণমান নহৰু লৈছোঁ বহুত বেছি দিলেও মানে ভাল নালাগে মছলাটো অকল নহৰু আছে ইয়াতে আৰু ইয়াতে মাছ ফ্ৰাই কৰি আছোঁ ওচৰত যাব ভয় লাগে মোৰ গুড মৰ্ণিং এভৰিৱান আৰু আজি আহিছে নেক্সট দিনাখন মানে ৰাতিপুৱা মই এতিয়া কলেজ যাব ওলাইছোঁ মানে এক্সাম আছে ন 8:20 হৈ গ'ল এতিয়া আৰু চাহটো খোৱা নাই চাহ আৰু বন খাই দিম লাল চাহ এনেও মানে ৰাতিপুৱা টাইমত কিবা কিবি বেছি খাই গ'লে মানে গাখীৰ দিয়া চাহ চাহ এনেকৈ গেষ্ট্ৰিক হয় মোৰ যোৱাকালিতো একো খাব নাপালোঁ উঠোঁতে দেৰি হৈ গৈছে তেনেকৈ গুচি গৈছোঁ এক্সাম দিব সেইকাৰণে চাহটো খাই লওঁ আৰু সোনকালে আহিয়ে পাম 9:15-11:00 আছে এক্সামটো কলেজখনো দেখাব পাৰোঁ যদি দেখাম বাৰু মই আৰু দিয়ক হ'ব এতিয়া নহ'লে মানে বেছি কথা পাতি থাকিলে কিবা কিবি কৈ থাকিলে কথা ওলাই থাকিব আৰু দেৰি হৈ যাব মোৰ পাই গ'লোঁ কেইটা বাজিল মোক 9:00 বাজে দেৰি হৈ গ'ল 9:15 আছে বেল মাৰিছে চাগে নাই নাই খোলাই নাই এতিয়ালৈকে হ'লেও বনাই লওঁ এইটো আমাৰ দাদা চকীদাৰ দাদা নামটো মই নাজানো আৰু আমাৰ উজ্জ্বল তাৰপিছত জ্যোতি দীপশিখা আৰু লগ নাপাওঁ আৰু ইহঁতক আৰু বেল মাৰিছে আমি ব্লগ বনোৱাত বিজি পিছত দেখাম যোৱাৰ টাইমত এবাৰ ভালকে আপোনালোকক কলেজখন দেখাই দিওঁ এইটো দীপশিখা মানে খাচ বান্ধৱী আৰু আমি আমি হাই ছেকেণ্ডেৰীৰ পৰা একেলগে পঢ়া দিওঁ তাই তাই চেনেলটো ছাবস্ক্রাইব কৰিব কমেন্ট শ্বেয়াৰ কৰিব লাজ লাজকে এইফালে আছে বিজি আছে নেকি পঢ়াত তোমালোক দেখাম নেকি এবাৰ বেয়া পাবা নেকি দেখালে এইটো এটা 2 নম্বৰ ৰুম ইয়াতে পঢ়ি আছে চবেই আৰু আমি পঢ়িবই ঘূৰি আছোঁ এবাৰ দেখালোঁ আপোনালোকক এই ছাৰ আহিছে এই অঞ্জন ছাৰ আৰু এইখন আমাৰ কলেজ বাইহাটা চাৰিআলি বি এড কলেজ এইফালে নতুনকৈ বনাইছে আৰু ৰুমবিলাক যোৱাৰ টাইমত এবাৰ ভালকৈ দেখাই দিম এজনী মিমি তাই গুৱাহাটীতে থাকে ন আমি দুটা কেতিয়াবা লগ হ'ব পাৰিম আৰু এতিয়া নহ'লেতো লগ নাপামেই এনেই অঁ ঠিক আছে পিছত লগ পাওঁ আকৌ মোৰ চেনেলটো চোৱা ভিডিঅ' চোৱাৰ কথা কৈ দিয়ে চবকে
Please subscribe the channel Senas Life. Okay, Senas Life. আজি গোটেই ঘূৰি থাকিম আৰু নিশা আৰু ৰশ্মি পলাই আছে বন্ধি নেকি এনে আহিব এবাৰ আমাৰ ছাৰ হয় বিমল কলিতা ছাৰ ছাৰ আহিছো দিয়ক পাহেটা চাৰিআলি বি এড কলেজ এইফালে আমাৰ ক্লাছ হৈছিলে ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰৰ মানে ডি এল এডৰ ক্লাছ এইফালে হয় আৰু বি এডৰ ক্লাছ এইফালে তাৰপিছত এইফালে নতুনকৈ ৰুমবিলাক বনোৱা হৈছে ইয়াতে আছে পাৰ্কিং এইখিনিয়ে আৰু দেখাই দিলে এবাৰ আপোনালোককো মই এতিয়া গৈ আছোঁ বাছত আৰু বাহেতালৈকে বাছত যাম তাৰপিছত নিব আহিব নিবই এইখিনি আৰু ৰখি থাকিব লাগিব যে সেইকাৰণে তাক মাতা নাই মই নিবৰ কাৰণে ভাবিছোঁ এইখিনি যায় লওঁ আৰু ৰ'দত ইমান গৰমত কোনে ৰখি থাকিব বাহিৰত সেইকাৰণে বহি লওঁ মাস্কখন খুলি লৈছোঁ গৰমতে আৰু কিমান মাস্ক পিন্ধি থাকে আৰু কমে 5 মিনিটতে আৰু আজি বহুত বেছি ভাল লাগিলে লগৰ লগত ভিডিঅ' কৰি এইটো আমাৰ নতুন বাছ ষ্টপ মানে বাহেতা চাৰিআলি আগতে বেয়াত আছিলে ন ডাইৰেক্ট মেইন চাৰিআলিতে আছিলে আজিকালি ইয়াতে মানে কৰিছে আৰু বাছবিলাক ৰাখে ইয়াতে আকৌ কেতিয়াবা তাতেও ৰাখে কিয়বা নাজানো মাজে মাজে চেঞ্জ হৈ থাকে আজিকালি মানে চাৰিআলি বেছি অহা নাজানো সেইকাৰণে একো মানে খবৰ ৰাখে এইবিলাক নাপাওঁ বহুত বেলেগ হৈ গৈছে গোটেই মানে বেলেগ বেলেগেই লাগিছে বহুদিনৰ ঘৰত অহাৰ কাৰণে ঘৰত আহোঁ কিন্তু চাৰিআলিত মানে কাম থাকিলে অহা যায় তেনেকৈ অহা নাযায় গৰমত মনো নাযায় ইমান ঘূৰা ফুৰা কৰিবৰ কাৰণে আজি ভিডিঅ'টো অকণমান দীঘলীয়া হ'ব আপোনালোকে স্কিপ নকৰাকৈ চাই যাব বুলি আশা ঠিক আছে ঘৰত যাই লগ পাম তেতিয়া আৰু ভিডিঅ' নকৰোঁ মই ঘৰ পালোঁ আহি 12টাই বাজিলে পানী চানী খালোঁ আৰু ভাবিছোঁ গাটো ধুই ল'ম যাওঁতে মানে গা ধুই গৈছিলোঁ কিন্তু এনেকুৱা ঘামি গৈছে আৰু ধুলি বহুত গাটো ধুলে মানে পাতল পাতল লাগে বডিটো সেইকাৰণে আৰু ইয়াৰে আগতে ভাবিছোঁ ভিডিঅ'টো মানে সামৰণি মানুহ বহুত বেছি দীঘলীয়া হ'লেও আপোনালোকে বৰ খাই যায় আৰু আজি মোৰ মানে বহুত ফূৰ্তিও লাগি আছে ভাল লাগি আছে মনটো লগৰকেইজনী ওলাইছে লগৰ কেইজনী কেইজন সকলোৱে ওলাইছে ইমান মৰম দিয়াৰ কাৰণে মই ভবা নাছিলোঁ আৰু এনেকৈ ওলাব বুলি ব্লগত আৰু এক কথাত ক'বলৈ গ'লে বহুতেই ভাবে মানে পইচাৰ কাৰণে ইউটিউব কৰি আছে তেনেকুৱা পইচা ইনকাম কৰাৰ পথ হয় জানো মানে পইচা ইনকাম কৰিব পাৰি বা পইচাটোতো সকলোকে মানে ইম্পৰ্টেণ্ট লাইফৰ এটা পাৰ্ট এটা পইচা লাগিবই কিন্তু মানে তাৰোপৰিও ইউটিউবত কিছুমান ভাল লগা দিনবিলাক মমেণ্টবিলাক কেপচাৰ হৈ থাকে না আজি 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 লাষ্ট দিন আছিলে কলেজত লাষ্ট দিন বুলিয়ে ক'ব পাৰি যিহেতু আৰু নাই ক্লাছো নাই এক্সামো শেষ তেনেকুৱা আৰু আজি মই ভিডিঅ' কৰি আনিলোঁ এতিয়া যদি ভিডিঅ'টো নকৰিলোঁ হয় তেনেকৈ মানে দিনটো চাব নাপালোঁ হয় ন মানে এনেকৈ মানে মনত পেলোৱা গ'লে হয় যে এনেকুৱা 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 আছিলে কিন্তু আজি ভিডিঅ'টো মানে
কৰি আহাৰ কাৰণে কৰাৰ কাৰণে মানে বস্তুটো কেপচাৰ হৈ থাকিল ন, আমাৰ মানে ভাল লগা মমেণ্টবিলাক কেনেকৈ ইউটিউবত কেপচাৰ হৈ থাকে, সেইকাৰণে মানে বহুত বেছি ভাল লাগে। আৰু কেতিয়াবা ঘৰত গ'লেও মানে মোৰ ইয়ালৈকে মনত পৰিলে ভিডিঅ' এটা চালে মানে ভাল লাগি যায় মনটো তেনেকুৱা। এইকাৰণে মানে মই ভাবোঁ কেতিয়াবা ইউটিউব চেনেলটো খুলি ভালেই কৰিলোঁ। মানে গোটেইবিলাক বস্তু মানে ভাল বেয়া দুখ সুখৰ বস্তুবিলাক মানে চব বস্তু থাকে ন, সাঙুৰ খাই তেনেকুৱা, আৰু গোটেইবিলাক ভিডিঅ' থাকে সেয়ে আৰু। ঠিক আছে, আজি আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আৰু সকলোৱে প্লিজ যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু লগৰ কেইজনীক মানে কেইজনী কেইজনক সকলোকে কৈছোঁ তোমালোকে শ্বেয়াৰ কৰি দিবা। ঠিক আছে, ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে।